চৰাইদেউৰ খেৰনি আৰক্ষী চকীত অঘটন। খেৰাবাৰী আৰক্ষী চকীৰ গানুচা বাগিচাৰ বি অ' পিত প্ৰথম কমাণ্ডো বেটেলিয়নত কৰ্মৰত দেৰগাঁৱৰ দক্ষিণ দলদলীয়া গাঁৱৰ পুলিন দাস নামৰ জোৱানজনে কৰ্তব্যৰত অৱস্থাত AK-47 চাৰ্ভিচ ৰাইফলেৰে গুলীয়াই আত্মহনন কৰে। চাৰিজাই গুলীৰে মূৰত গুলীয়াই আত্মহনন কৰে জোৱানজনে। দীৰ্ঘদিন ধৰি শাৰীৰিক অসুস্থতাত ভুগি আছিল যদিও বৰ্তমানলৈকে আত্মহনন কৰাৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। আৰক্ষীৰ জোৱান নিজৰ চাৰ্ভিচ চাইবলৈ আত্মহত্যা কৰিছে, আপুনি কি ক'ব? আপোনালোকৰ ঘৰৰ বুলি কৈছে? হয়, আমাৰ ঘৰ আমাৰ গাঁৱৰে। তেখেত যোৱা ৰাতি আমি খবৰ পালোঁ, ইয়াৰ পৰা ফোন কৰোঁ যে কেইটা বজাত হৈছে ঘটনাটো? 1:15 বুলি কৈছে। 1:15 আমি আহি পাইছোঁ 4:30 বজাত ইয়াতে। অঁ, গম পাইছোঁ আমি তেখেতৰ চাৰ্ভিচ পিছলৈ। তেখেতে ৰাতি শুই থকাৰ সময়তে হৈছে এইটো ঘটনা? ৰাতি ডিউটি কৰি থকা অৱস্থাতে। অঁ, মানে তেখেত ডিউটি আছিলে বোলে 12:00-2:00। অঁ, থানাৰ চৌহদৰ ভিতৰতে? ভিতৰতে। অঁ, কিবা তেনেকুৱা গম পাইছে নেকি যে কি কাৰণে হ'ল? তেনেকুৱা একো গম পোৱা নাই এতিয়ালৈকে। অঁ, মানে আৰু তেখেত আহি ছমাহ মানে ছমাহমান ঘৰত থাকি পেলাই তেওঁলোক জইন কৰিছিলে, যোৱা 25 তাৰিখে জইন কৰিছিলে। কিবা আছিলে অসুখত মানে ভগা ভোগা তেনেকৈ বেমাৰটো যিটো আছিলে সেইটো বেমাৰ তেওঁ ভাল পাই ভাল পাইহে জইন কৰিছিলে মানে। অঁ, কিবা মানসিক ঘৰুৱা অশান্তি কিবা তেনেকুৱা নহয়, একো নাই। ল'ৰা ছোৱালী কেইজন? ল'ৰা ছোৱালী ল'ৰা দুটা ছোৱালীজনী। অঁ, এনেই মৃত্যুৰ আগত কিবা যোগাযোগ হৈছিলে? পুতেকৰ লগত যোগাযোগ, ফোনতে কথা পাতিছিলে 12:30-1:00। অঁ, কি কৈছিলে? মানে কি কয়, ড্ৰপ চ্ৰপ খাইছে নাই বা এনেকুৱা ধৰণৰ কিবা কিবি। অঁ, খোৱা বোৱা গ'লেই নাই। অঁ, এইখিনি কথাকে পাতিছিলে। তাৰপিছতে আৰু প্ৰায় 1:30 বজাত ফোন গ'লেই তেখেতে মৃত্যু হৈছে বুলি। মৰাৰ কাৰণ একো জানিব পৰা নাই। পৰা নাই। চৰাইদেউৰ পৰা পৰিস্মিতা ফুকনৰ ৰিপৰ্ট, আই ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।